নমস্কাৰ আপোনালোকে চাই আছে এমএছ লাইভ আৰু এই মুহূৰ্তত লৈ আহিছো খন্দিয়াৰ কেইটামান বিগ ব্ৰেকিং নিউজ আজি হৈছে 2 এপ্ৰিল সমগ্র ভাৰতবৰ্ষৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাবলৈ লৈছো খন্দিয়াৰ কেইবাটাও বিশেষ গুৰুত্বপূৰ্ণ খবৰ আৰু প্ৰথমটো খবৰ হৈছে খবৰটোকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো আজিৰ পৰা ইছলাম ধৰ্মালম্বী লোকসকলৰ আৰম্ভ হ'ব পবিত্ৰ ৰমজান মাহ আজিৰ পৰা ইছলাম ধৰ্মালম্বী লোকৰ পবিত্ৰ ৰমজান মাহ আৰম্ভ হ'ব খন্দিয়া জুন দেখাৰ পাছতেই আৰম্ভ হ'ব ৰমজান মাহ জুন দেখাৰ পাছতে আজি নিশা প্ৰথমটো তাৰাবী নামাজ আদায় কৰিব ইছলাম ধৰ্মালম্বী লোকসকলে আৰু কাইলৈৰ পৰা ৰোজা ৰাখিব সকলো ইছলাম ধৰ্মৰ লোকসকলে সম্পূৰ্ণ এমাহ উপবাসে থাকি পালন কৰিব এই পবিত্ৰ ৰমজান মাহ আৰু সন্ধিয়া জুন দেখাৰ পাছতেই আৰম্ভ হ'ব ৰমজানৰ প্ৰথমটো দিন আৰু জুন দেখাৰ পাছতেই আজি নিশা প্ৰথমটো তাৰাবী নামাজ একেলগে আৰম্ভ কৰিব বুলি জনোৱা হৈছে কাইলৈৰ পৰা ৰোজা ৰাখিব সকলো ইছলাম ধৰ্মাৱলম্বী লোকসকলে আৰু এমাহ সম্পূৰ্ণ উপবাসে থাকি পালন কৰিব পবিত্ৰ ৰমজান মাহ আৰু আজিৰে পৰা ইছলাম ধৰ্মৰ লোকসকলৰ পবিত্ৰ ৰমজান মাহৰ দিন আৰম্ভ হৈছে পৰৱৰ্তী খবৰটো হৈছে এটা আজব ঘটনা সংঘটিত হৈছে 9 দিনৰ মূৰত ঘৰতে লিখি পৰীক্ষাৰ বহি জমা দিলে এজনী ছাত্ৰীয়ে পৰীক্ষা হলত কেইবাজনো নিৰীক্ষক থকাৰ পিছতো এই আজব ঘটনা কেনেকৈ সংঘটিত হ'ল ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক জনাই আছো পৰীক্ষাৰ 9 দিন পিছত মহাবিদ্যালয়ত উত্তৰ বহি জমা দিলে এজনী ছাত্ৰীয়ে ঘৰতে পৰীক্ষাৰ উত্তৰ বহি লিখি আনি জমা দিলে মহাবিদ্যালয়ত এই আজব ঘটনা ক'ত সংঘটিত হৈছে জনাইছোঁ গুৰেশ্বৰ মহাবিদ্যালয়ত সংঘটিত হৈছে এই আজব ঘটনা 9 দিনৰ পাছত গুৰেশ্বৰ মহাবিদ্যালয়লৈ আহিল পৰীক্ষাৰ উত্তৰ বহি জানিব পৰা মতে তৃতীয় ষান্মাসিকৰ এইগৰাকী ছাত্ৰীয়ে ঘৰতে নিজৰ উত্তৰ বহি লিখি আনি জমা দিলে মহাবিদ্যালয়ত অধ্যাপকৰ চকুত ধূলি দি পৰীক্ষা হলত উত্তৰ বহি জমা নিদিলে ছাত্ৰীগৰাকীয়ে 4জনকৈ পৰীক্ষা নিৰীক্ষক পৰীক্ষা হলত থকাৰ পিছতো চকু ধূলি দি ছাত্ৰীগৰাকীয়ে পৰীক্ষা গৃহত জমা নিদিলে উত্তৰ বহি আৰু যোৱা 12 মাৰ্চৰ পৰা আৰম্ভ হৈছিল স্নাতক বৰ্ষৰ পৰীক্ষা পৰীক্ষা হলত 100জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে 4গৰাকী পৰীক্ষা নিৰীক্ষক দায়িত্বত আছিল বুলি জানিব পৰা গৈছে 23 মাৰ্চত অনুষ্ঠিত পৰীক্ষাৰ উত্তৰ বহি 9 দিন পিছতে জমা দিলে ছাত্ৰীগৰাকীয়ে ইতিমধ্যে মহাবিদ্যালয় কৰ্তৃপক্ষই বহিষ্কাৰ কৰিছে অভিযুক্ত ছাত্ৰীগৰাকীক এমৰ জনাই আছো সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এইবাৰ স্বামীৰ দায়িত্ব ল'ব লাগিব পত্নীয়ে বিবাহ বিচ্ছেদৰ পাছত স্বামীক মাহিলী খৰচ দিব লাগিব পত্নীয়ে মুম্বাইৰ এখন আদালতৰ ৰায়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে বিবাহ বিচ্ছেদৰ পাছত স্বামীক মাহিলী খৰচ দিবলৈ পত্নীক নিৰ্দেশ দিছে এইবাৰ আদালতে প্ৰাক্তন স্বামীক প্ৰতিমাহে 3000 টকাকৈ দিবলৈ নিৰ্দেশ দিছে এইবাৰ আদালতে আৰু মুম্বাই আদালতে এই নিৰ্দেশনা জাৰি কৰিছে মহাৰাষ্ট্ৰৰ নান্দেদত এক গোচৰ সন্দৰ্ভত আদালতে প্ৰদান কৰিছে এই গুৰুত্বপূৰ্ণ ৰায় স্বামীৰ দুৰ্বল আৰ্থিক অৱস্থাৰ বাবে পত্নীক মাহিলী খৰচ দিবলৈ নিৰ্দেশ দিছে আদালতে ৰায় মতে মহাৰাষ্ট্ৰৰ এগৰাকী মহিলাই প্ৰাক্তন স্বামীক দিবলগীয়া হৈছে মাহিলী খৰচ মহাৰাষ্ট্ৰৰ এটা ঘটনা সংঘটিত হৈছিল স্বামীৰ পৰা পত্নী বিচ্ছেদ হোৱাৰ পাছতেই মহাৰাষ্ট্ৰত এই ৰায় প্ৰদান কৰিছে আদালতে স্বামীৰ দুৰ্বল আৰ্থিক অৱস্থাৰ বাবেই পত্নীক মাহিলী 3000 টকাকৈ খৰচ দিবলৈ আদালতে নিৰ্দেশনা জাৰি কৰিছে মহাৰাষ্ট্ৰৰ নান্দেদত এক গোচৰ সন্দৰ্ভত আদালতে এই ৰায় প্ৰদান কৰিছে কিয়নো প্ৰাক্তন স্বামীক প্ৰতিমাহে 3000 টকাকৈ দিবলৈ আদালতে নিৰ্দেশনা জাৰি কৰিছে এবাৰ লৈ আহিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ খণ্ড প্ৰেমিকৰ নিৰ্লজ্জকাণ্ড ৰাজহুৱা স্থানত আঁৰিলে যুৱতীৰ অশ্লীল ফটো খণ্ড প্ৰেমিকৰ এক নিৰ্লজ্জকাণ্ডই এতিয়া জোকাৰি গৈছে সমগ্ৰ অঞ্চল প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবে ৰাজহুৱা স্থানত আঁৰিছে যুৱতীৰ অশ্লীল ফটো দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ কালাতলিত প্ৰেমিকৰ এই কুকাণ্ড সংঘটিত হৈছে ৰাজহুৱা স্থানত প্ৰেমিকাৰ অশ্লীল ফটো ব্যৱহাৰ কৰি পোষ্টাৰ লগাই সন্মান হানি কৰিলে প্ৰেমিকে বদলা পথাৰ গাঁৱৰ
সেকান আলী নামৰ যুৱকজনৰ ওপৰত এই ভয়ংকৰ অভিযোগ উঠিছে। কালাতলি পথাৰ গাঁৱৰ এগৰাকী যুৱতীৰ সৈতে সেকান আলীৰ আছিল এক প্ৰক্ৰিয় প্ৰেমৰ সম্পৰ্ক। বাৰে বাৰে যুৱকজনৰ প্ৰেম প্ৰত্যাখ্যান কৰি আহিছিল যুৱতীগৰাকীয়ে। ইয়াতে ক্ষুণ্ণ হৈ ৰাজহুৱা স্থানত প্ৰেমিকাৰ অশ্লীল ফটো পোষ্টাৰিং কৰিলে যুৱকজনে। যুৱতীগৰাকীৰ অশ্লীল ফটো মোবাইল নম্বৰ সম্বলিত জাননী আৰিলে ৰাজহুৱা এলেকাত। প্ৰেমিকাৰ অশ্লীল ফটো পোষ্টাৰিং কৰি আৰক্ষীৰ জালত পৰিছে ভণ্ড প্ৰেমিক সেকান আলী। এই ঘটনাত জড়িত পাঁচজন এতিয়া পলাতক অৱস্থাত আছে বুলি জানিব পৰা গৈছে।